2000 চনতে সৰুকৈ আৰম্ভ কৰা মীন পালনৰ জৰিয়তে জীৱনৰ সংগ্ৰাম চলাই নি বৰ্তমান এজন সফল মীন পালক হিচাপে সমগ্ৰ তিনিচুকীয়া জিলাখনতে পৰিচিত হৈ পৰিছে এইগৰাকী মীন পালক। এই কৃষকজনৰ নাম হৈছে বৰুৱাহোলাৰ ধৰিয়াৰ ৰন্তু চেতিয়া। প্ৰায় 8 বিঘা ভূমিত বিভিন্ন প্ৰজাতিৰ মাছ পালন কৰি এতিয়া ৰন্তুৱে বছৰি লাখে লাখে টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। বছৰি প্ৰায় 40 কুইণ্টলতকৈও অধিক মাছ উৎপাদন কৰি অহা ৰন্তু চেতিয়াই কঠোৰ পৰিশ্ৰম আৰু অধ্যাৱসায়ৰ বলত কেৱল মীন পালনতেই সীমাবদ্ধতা নাৰাখি সমন্বিত কৃষি পদ্ধতিৰে নিজে স্বাৱলম্বী হৈ আন 10 জনক কৰ্মসংস্থাপনৰ বাট মুকলি কৰি দিছে। বহু নিবনুৱাৰ বাবে আদৰ্শৰ খেতিয়ক ৰন্তু চেতিয়াই নিজৰ 8 বিঘা কৃষিভূমিত গাহৰি পালন, হাঁহ কুকুৰা পালন, কল, অমিতা, নেমু আদি উদ্যান শস্যৰ জৰিয়তে সফলতা লাভ কৰাৰ কথা ব্যক্ত কৰিছে। ইফালে আকৌ চেতিয়াই নিজা ঘৰতে মৈত্ৰী শিক্ষক খাটি সৰিয়হৰ মিঠাতেল উৎপাদন কৰি তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলা দুখনত সমাদৰ লাভ কৰিছে। প্ৰথমতে মই 2000 চনত ইয়াত মীন পালন আৰম্ভ কৰিছিলোঁ। মীন পালন মই প্ৰথমতে ফিচাৰী আকাৰে মীন পালন কৰা নাছিলোঁ। মই শালি খেতিৰ লগত, যিটো ধান খেতিৰ লগত মীন পালন কৰিছিলোঁ, ৰবি এণ্ড ফিছ কালচাৰ। সেইটোৰে যোগেদি মই কি কৰিছিলোঁ, কম ঠাইতে মাছ আৰু ধান দুয়োটা বস্তুৱে উৎপাদন কৰিছিলোঁ। তেতিয়া কি হ'ল, মানে লাভৰ পৰিমাণ মোৰ, যিহেতু আগে ধান খেতি কৰি থকা মাটি আছিলে, ধান খেতিৰ তুলনাত 3 গুণ মই বেছিকৈ মীন পালনৰ লগত কৰাৰ কাৰণে পাবলৈ সক্ষম হৈছিলোঁ। বৰ্তমান 8 বিঘা মীন পালনৰ ব্যৱহাৰ কৰিছোঁ। কেইটা পুখুৰী আছে? মোৰ 4টা পুখুৰী আছে। সৰু ডাঙৰ মাছ পুহিছে? ৰৌ, বাহু, ভাঙন, কুৰি, গাছকাপ আৰু চিতল, এনেধৰণৰ মাছ পালন কৰি আছোঁ। আৰু লগতে থলুৱা কিছুমান শিঙি মাগুৰ মাছ উৎপাদন কৰি আছোঁ। মই বজাৰৰ ক্ষেত্ৰত বিশেষ অসুবিধা হোৱা নাই, যিহেতু মাছৰ চাহিদা বহুত বেছি, গতিকে এতিয়াও আমি চাহিদা পূৰণ কৰিব পৰা নাই, গতিকেহে বাহিৰৰ পৰা মাছ আহি আছে। গতিকে আমি আমাৰ ওচৰতে থকা তিনিচুকীয়া জিলাৰ সিজুগুৰি, বৰবজাৰ আৰু লগতে আমাৰ বৰডুবী বজাৰত মোৰ এই অঞ্চলত আৰু মোৰ নিজা যিখিনি মাছ উৎপাদন হয় এই মাছখিনি মই উলিয়াই দিবলৈ সক্ষম হৈছোঁ। আৰু বিশেষভাৱে ঘৰৰ পৰাই বেপাৰীয়ে লৈ যায়। এতিয়া ঘৰ হিচাপত মই গোটেই 4টা পুখুৰী যদি একে বছৰে উলিয়াই দিওঁ, তেতিয়াহ'লে মই 40 বা 42 কুইণ্টেললৈকে মাছ উলিয়াই দিওঁ আৰু সৰু মাছখিনি ৰাখি থওঁ। এই আমাৰ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত যিবোৰ জলাশয় আছে বা মীন পালনৰ উপযোগী ঠাই আছে, সেইখিনি আমি এতিয়া আমাৰ একদম এটা সুযোগ আৰু সুবিধা আহিছে। আমি মীন পালন কৰিলে বজাৰখন আমি ঘৰতে পোৱা যাব, গতিকে সকলোৱে ওলাই আমি যদি নিজা নিজা অঞ্চলৰ কৃষিভূমিৰ লগত জড়িত যিখিনি আমাৰ ধান খেতি কৰিবৰ কাৰণে যিখিনি আমাৰ অধিক পানী হয় সেনেকুৱা অঞ্চলতো মীন পালন কৰিব পাৰি, আৰু নিজা পুখুৰীটো আমি ভাল ধৰণে বিজ্ঞানসন্মতভাৱে মীন পালন কৰি আমি অধিক উৎপাদন কৰিব লাগে। আৰু বজাৰলৈ উলিয়াই দিলে আমি নিজকে স্বাৱলম্বী হোৱাৰ উপৰিও আমাৰ এটা জিলাখনৰ কাৰণে আমি অৰিহণা আগবঢ়াব পৰা যাব। আমি যিহেতু মীন পালন কৰিছোঁ, যদি আমি অকল মীন পালন কৰা হয় তেতিয়াহ'লে আমাৰ যিটো আমাৰ লাভ হ'ব লাগে বছৰত, সেই লাভৰ পৰিমাণ হয়তো আমাৰ কম হ'ব পাৰে। গতিকে আমি কি হ'ল, আমাৰ যদি ঠাইখনৰ যোগেদি আমাৰ সুবিধা অনুযায়ী আমি যদি সমন্বিতভাৱে আমি মীন পালন কৰোঁ, তেতিয়াহ'লে আমি পশুপালনৰ লগতে হওক বা উদ্যান শস্যৰ লগতে হওক বা এনেধৰণকে যদি আমি সমন্বিত কৰোঁ, তেতিয়াহ'লে কি হ'ব, আমাৰ খৰচৰ পৰিমাণটো কমি আহিব, আমাৰ লাভৰ পৰিমাণটো বেছি হ'ব। সমন্বিত কৃষি পদ্ধতিৰে বিশেষ সফলতা লাভ কৰা চেতিয়াই জিলা আৰু ৰাজ্যিক পৰ্যায়তো আদৰ্শ খেতিয়কৰ সন্মানো বুটলিবলৈ সক্ষম হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।